মৰমৰ ছাত্ৰীসকল, যিসকল ছাত্ৰী আগন্তুক মেট্ৰিক ফাইনেল এক্সামত অনুষ্ঠিত হ'বলগীয়া আছে তেওঁলোকৰ বাবে আজি মই লৈছোঁ তোমালোকৰ যিটো অসমীয়া কিতাপ আছে অসমীয়া সাহিত্য চয়নিকা, চৈত্য কিতাপৰ ইয়াত চোৱা তোমালোকৰ যিটো 7 নম্বৰ অধ্যায় আছে, পুঁচিপত্ৰৰ যিটো 7 নম্বৰ অধ্যায় আছে ভাৰতীয় সংস্কৃতি, তোমাৰ লিখক হেম বৰুৱা। চ' এইটো অৰ্থৰ পৰা আজি তোমালোকক মই কেইটামান 1 মাৰ্কৰ গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ দেখাম। যিকেইটা প্ৰশ্নোত্তৰ তোমালোকক দেখাম সেইকেইটা আগন্তুক ফাইনেল এক্সামৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ আৰু সেইকেইটাৰ পৰা পৰীক্ষাত থাকিব। চ' গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকা। চ' যিকেইটা কুৱেশ্যন আনচাৰ তোমালোকক দেখাম সেইকেইটা তোমালোকে ভালদৰে মনোযোগেৰে চাই যাবা। চ' এতিয়া মই তোমালোকক দেখাই দি আছোঁ ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰকেইটা। ইয়াত চোৱা, ভাৰতীয় সংস্কৃতিৰ লিখক তোমাৰ হেম বৰুৱা। ইয়াত এটা কুৱেশ্যন আহিছে প্ৰথমেই যে ভাৰতীয় সংস্কৃতি পাৰ্টিৰ লিখক কোন, উত্তৰটো হ'ব তোমাৰ হেম বৰুৱা। তাৰপিছত তোমালোকে শিকিবা, ইয়াত চোৱা, ইয়াত দিয়া আছে তোমাৰ, ইয়াৰ পৰা শিকিবা ভাৰতীয় সংস্কৃতিৰ প্ৰাণটি কি, ভাৰতীয় সংস্কৃতিৰ প্ৰাণ কি, উত্তৰটো হ'ব তোমাৰ ক্ৰমবৰ্ধমান শক্তিসকল ভাৰতীয় সংস্কৃতিৰ প্ৰাণ। তাৰপিছত এই কুৱেশ্যনটো শিকিবা, ফ্ৰম বৰগা টু গংগা কাৰ ৰচনা, উত্তৰটো হ'ব তোমাৰ পণ্ডিত ৰাহুল সংস্কৃতায়নৰ ৰচনা। তাৰপিছত ইয়াত চোৱা, ইছলামীয় ভাস্কৰ্যৰ মূল সম্পদ কি, উত্তৰটো হ'ব গঠনৰ সৰলতাৰ সূক্ষ্মতা। তাৰপিছত শিকিবা, ইয়াত চোৱা, অজন্তাৰ ছবিবোৰক প্ৰকাশ পোৱা ভাৱ বস্তু দুটা কি কি, উত্তৰটো হ'ব সন্যাস জীৱন আৰু সমসীয়া জীৱন। এইটো শিকিবা ইয়াৰ পৰা। তাৰপিছত ইয়াত চোৱা, অতিৰিক্ত প্ৰশ্নোত্তৰ, ইয়াৰ পৰা তোমালোকে শিকিবা ভাৰতীয় সংস্কৃতিক কিয় এক বিৰাট সম্বন্ধৰ বস্তু বুলি কোৱা হয়, উত্তৰটো হ'ব তোমাৰ আৰ্য অনাৰ্য মংগোলীয় দ্ৰাবিড় এনে তৰহৰ বিভিন্ন সোঁত উপসোঁত লগ লাগি ভাৰতীয় সংস্কৃতিৰ সাগৰ ৰচনা হৈছে, সেইবাবে ভাৰতীয় সংস্কৃতি এক বিৰাট সম্বন্ধ বস্তু বুলি কোৱা হয়। তাৰপিছত তোমালোকে ইয়াত যোৱা, যে ভাৰতীয় সংস্কৃতিৰ প্ৰাণ কি, ক্ৰমবৰ্ধমান শক্তি হ'ল প্ৰকৃত শক্তি যিটো ভাৰতীয় সংস্কৃতিৰ প্ৰাণস্বৰূপ বুলি আমি ক'ব পাৰোঁ। তাৰপিছত তুমি ইয়াত যোৱা, এইটো শিকিবা যে সভ্যতা বুলিলে কি বুজা, সভ্যতা হৈছে সভ্যতাৰ বিশেষ এটা সামাজিক বা ৰাজনৈতিক অৱস্থাক বুজায়। ই এটা সামাজিক পদ্ধতি, এনেধৰণৰ পদ্ধতিৰ জৰিয়তে সংস্কৃতি নে চিন্তা কৰি চাব পাৰি, কিয়নো সমাজ সভ্য অৰ্থাৎ সুশৃংখল নহ'লে কোনো ব্যক্তি বা অনুষ্ঠান পক্ষে সৃষ্টিমূলক কাম হাতত লোৱাটো সম্ভৱপৰ নহয়। এইটো শিকিবা। তাৰপিছত ইয়াত চোৱা, সংস্কৃতি কি, এইটো শিকিবা, সংস্কৃতি হৈছে কোনো এটা জাতিৰ বা সমাজৰ জীৱন প্ৰতিভা। এটা জাতি সুসভ্য হ'ব পাৰে যদি ইয়াৰ এনেকুৱা লেখক হ'বলগীয়া সাংস্কৃতিক স্তৰ নাথাকে, ভাষা সাহিত্য হুকুমাৰ কলা দৰ্শন ইত্যাদি ক্ষেত্ৰত প্ৰকাশ পোৱা প্ৰতিভাই হৈছে জাতি বিশেষৰ সংস্কৃতি মাপকাঠি। এইটো শিকিবা। তাৰপিছত শিকিবা তোমালোকে, ইয়াত চোৱা, ইয়াত দিয়া আছে এই কুৱেশ্যনটো শিকিবা যে ফ্ৰম বৰগা টু গংগা কাৰ ৰচনা, উত্তৰটো হ'ব তোমাৰ পণ্ডিত ৰাহুল সংস্কৃতায়নৰ ৰচনা। তাৰপিছত তোমালোকে তাৰপিছত শিকিবা, ইয়াত চোৱা, কোনটো যুগক ভাৰতীয় সংস্কৃতি বিস্তাৰ যুগ বুলি কোৱা হয়, কোনটো যুগক ভাৰতীয় সংস্কৃতি বিস্তাৰ যুগ বুলি কোৱা হয়, উত্তৰটো হ'ব তোমাৰ বৌদ্ধ ধৰ্মৰ প্ৰচাৰ গৃহ যুগকেই বৌদ্ধ ধৰ্মৰ প্ৰচাৰ যুগকেই ভাৰতীয় সংস্কৃতি বিস্তাৰ যুগ বুলি ক'ব পাৰি। চ' তোমালোকৰ BLJ যিটো নোটছ আছিল, এই নোটছৰ পৰা তোমালোকক এইকেইটা দিছিল, এইকেইটাই তোমালোকৰ 1 মাৰ্কৰ কমন কুৱেশ্যন আনচাৰ দিয়া হৈছে। চ' ইয়াত চোৱা, তোমাৰ কিতাপৰ পৰা দিম কেইটামান 1 মাৰ্কৰ কমন কুৱেশ্যন আনচাৰ। ইয়াত চোৱা, কিতাপৰ তোমাৰ 41 পেজ নম্বৰ ইয়াত চোৱা, যিটো তোমালোকৰ পণ্ডিত ৰাহুল সংস্কৃতায়ন, তোমালোকৰ চমু টোকা লিখিবলৈ আহিব, তোমাৰ চমু টোকা লিখিবলৈ আহিব পৰা কিটছ আৰু পণ্ডিত ৰাহুল সংস্কৃতায়ন, আৰু ইয়াত আছে তোমাৰ সৰ্বপল্লী ৰাধাকৃষ্ণ, এই তিনিটাৰ পৰা এটা থাকিবই তোমাৰ চিয়'ৰ। ইয়াৰ পৰা তোমালোকৰ 1 মাৰ্কৰ কেইটামান প্ৰশ্ন থাকিব পাৰে। তোমাৰ ইয়াত চোৱা, কিটছৰ সম্পূৰ্ণ ৰূপটো কি, তোমাৰ কিটছৰ সম্পূৰ্ণ ৰূপটো হৈছে জন কিটছ, এইটো তোমাৰ থাকিব পাৰে। তাৰপিছত ইয়াত চোৱা, যে পণ্ডিত ৰাহুল সংস্কৃতায়নৰ আচল নামটো কি, পণ্ডিত ৰাহুল সংস্কৃতায়নৰ আচল নামটো হৈছে কেদাৰনাথ পাণ্ডে। তাৰপিছত ইয়াত চোৱা, মধ্য এছিয়া ইতিহাস লিখি সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল ফ্ৰম বৰগা টু গংগা এওঁৰ এখনি বিখ্যাত গ্ৰন্থ। চ' তোমাৰ ইয়াত দুটা কুৱেশ্যন আহিছে যে পণ্ডিত ৰাহুল সংস্কৃতায়নে লিখা এখন অকাডেমী বঁটা নাম লিখা, তোমাৰ উত্তৰটো হ'ব মধ্য এছিয়া ইতিহাস তেওঁৰ একাডেমী পট্টাৰ নাম। তাৰপিছত ইয়াত চোৱা, পণ্ডিত ৰাহুল সংস্কৃতায়নৰ লিখা এখন গ্ৰন্থৰ নাম লিখা, উত্তৰটো হ'ব তোমাৰ ফ্ৰম বৰগা টু গংগা। চ' ইয়াৰ পৰা 3টা কুৱেশ্যন তোমাৰ আহিছে 1 মাৰ্কৰ কাৰণে। চ' গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ দিবলগীয়া এইটো পাৰ্টৰ পৰা এইকেইটা আছিলে মোৰ 1 মাৰ্কৰ কমন কুৱেশ্যন আনচাৰ। চ' গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ কাৰণে আজিৰ এইটো ভিডিঅ' যদি ভাল লাগে তেন্তে এটা লাইক কৰিবা। আজিৰ কাৰণে মই ইমানতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।